মৰণ ফাণ্ডত পৰিণত হৈছে বৰচলা সমষ্টিৰ কঠুলু পথাৰৰ এখন দলং। কঠুলু পথাৰত গড়জুলি নৈৰ ওপৰত থকা যি দলং, এই দলং মৰণ ফাণ্ডত পৰিণত হৈছে আৰু এই পথেৰে আহ যাহ কৰা লোকসকলে এতিয়া বিপদসংকুলভাৱে আহ যাহ কৰিব লগা হৈছে। বৰচলা বিধানসভা সমষ্টিৰ অন্তৰ্গত যি কেহেৰুখুন্দাৰ পৰা বেলখেৰী ষ্টেচন সংযোগী যি গুৰুত্বপূৰ্ণ গড়কপ্তানী পথৰ কঠুলু পথাৰত গড়জুলি নৈৰ ওপৰত থকা এইখন গুৰুত্বপূৰ্ণ এখন দলং আৰু এই দলং এতিয়া এনেধৰণে মৰণ ফাণ্ডত পৰিণত হৈছে। ইয়াত যিকোনো মুহূৰ্তত অঘটন ঘটিব পাৰে আৰু দলংখন এনেধৰণে খহনীয়াৰ কবলত পৰিছে। এয়া গড়জুলি নৈৰ যি খহনীয়া প্ৰবল খহনীয়াত আক্ৰান্ত হৈছে এইখন গড়জুলি নৈৰ ওপৰত থকা গুৰুত্বপূৰ্ণ দলং আৰু বিভাগীয় কৰ্তৃপক্ষৰ এই দিশত কিন্তু চকু পৰা নাই, যাৰ বাবে এনেধৰণে বিগত কেইবাদিন ধৰি এই দলংখন এনেধৰণে জৰাজীৰ্ণ হৈ উন্মুক্ত অৱস্থাত পৰি আছে। বিভাগীয় কৰ্তৃপক্ষই কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাই। যিকোনো মুহূৰ্তত ইয়াত অঘটন সংঘটিত হ'ব পাৰে। এই পথেৰে শ শ যান বাহন দৈনিক আহ যাহ কৰে আৰু এয়া হৈছে কঠুলু পথাৰৰ যি গড়জুলি নৈৰ ওপৰত থকা এইখন গুৰুত্বপূৰ্ণ এখন দলং আৰু এই দলংখনৰ খহনীয়াত আক্ৰান্ত হৈ এনেধৰণে পৰি আছে। বিভাগীয় কৰ্তৃপক্ষই কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাই আৰু আমি পোনে পোনে সেই দৃশ্যাংশ দেখুৱাইছোঁ। যিকোনো মুহূৰ্তত ইয়াতে অঘটন সংঘটিত হ'ব পাৰে। এয়া যি কেহেৰুখুন্দাৰ 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা বেলখেৰী ষ্টেচন সংযোগী গুৰুত্বপূৰ্ণ পথ আৰু এই পথৰ যি কঠুলু পথাৰত গড়জুলি নৈৰ ওপৰত থকা এইখন গুৰুত্বপূৰ্ণ দলং খহনীয়াত আক্ৰান্ত হৈছে। কি ক'ব, কিমান দিন হ'ল? হ্যাঁ, এইটো আজি 3-4 বছৰ ধরে হয়ে আছে। আমি বিভিন্নবার বিভাগীয় কর্তৃপক্ষক অবগত করাইছি, অবগত করালেও কোনো ধরনের গুরুত্ব দিয়া নাই, যার ফলত আমার এটা বিপদসংকুল যাত্রা। কোন সময়ত কি হয় আমাক এনেকুৱা লাগিছে যে বিভাগীয় কর্তৃপক্ষ মরণ ফাণ্ড পাতি থৈছে যে গাঁও অঞ্চলের মানুষ ইয়াত আহি বিপদসংকুলত যাতায়াত কৰিব লগা হৈছে। বিভিন্ন স্কুল কলেজৰ ছাত্ৰ ছাত্ৰীসকল, শিক্ষক শিক্ষয়িত্ৰীসকল যাবলৈ ভয় কৰা হৈছে। কোন সময়ত গৰা খহি পেলাই মৃত্যুমুখত পৰে, বাইকেই হওক গাড়ীয়ে হওক, প্ৰত্যেক দিনা হাজাৰ হাজাৰ ছাত্ৰ ছাত্ৰী যাতায়াত কৰে, পথচাৰী যাতায়াত কৰে। কোন সময়ত কাৰ বিপদ হয় কোনেও ক'ব নোৱাৰে। কিন্তু মই বাৰে বাৰে এটা কথাই ক'বলৈ ওলাইছোঁ যে এইটো এটা মৰণ ফাণ্ড। বিভাগীয় কৰ্তৃপক্ষ অতি শীঘ্ৰে ইয়াৰ উচিত তদন্ত কৰি সোনকালে মেৰামতি কৰিব লাগে। কিমান দিন হ'ল এই অৱস্থা? 3-4 বছৰ হৈ গ'ল। এই খহনীয়াটো মোটামুটি যোৱা বছৰৰ পৰা হৈছে, বনোৱাৰ পিছত 2 বছৰ পিছৰ পৰা এনেকুৱা হৈছে। এতিয়ালৈকে মানুহ অহা নাই? মানুহটো এনে অহা নাই, আমি কিবা কিবি কৰিছিলোঁ অলপ চলপ, ৰাইজে অলপ চলপ কৰিছিলোঁ, এতিয়াতো মানুহ অহাবাৰ আহে, চৰকাৰে মানুহটো অহা নাই। এনেকাই পৰি আছে। ৰাতিটো কষ্ট হ'ব, ফটকৈ যদি গাড়ী লাইট কিবা এটা হৈ যায় তেওঁ মানুহটো ডাইৰেক্ট মৰিব, মানে মৰা অৱস্থা ডাইৰেক্ট। এনে এক্সিডেণ্ট হৈছেও যোৱা বছৰত হৈছে। হয়, কি ক'ব, ইয়াতে বেৰিকেড দি ৰাখিব লাগিছিল কিন্তু সেয়াও দি ৰাখি ৰখা হোৱা নাই, ৰখা হোৱা নাই। মানে ইয়াতে যে ধৰক যোৱা বছৰে যে যেতিয়া বাৰিকাৰ কেইজন মানুহ পৰি ইয়াতে হাত ভৰি তক ভাঙিলে, বাইক ভাঙিছে আৰু আৰু বহুত মানুহৰ ক্ষতি হৈছে ইয়াত পৰি পেলাই। হয় হয়, নিশ্চয়কৈ এয়া হৈছে কেহেৰুখুন্দাৰ যি 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা বেলখেৰী ষ্টেচন সংযোগী এইখন পথ আৰু এই পথৰ যি কঠুলু পথাৰত গড়জুলি নদীৰ ওপৰত থকা এইখন গুৰুত্বপূৰ্ণ দলং। আৰু মই পুনৰ সেই দৃশ্যাংশ দেখুৱাম, এনেধৰণে মৰণ ফাণ্ড পাতিছে বিভাগীয় কৰ্তৃপক্ষই। ইয়াত বেৰিকেড দিব লাগিছিলে আচলতে, যি আচলতে এনেধৰণে খহনীয়াত এই দলংখন জৰাজীৰ্ণ হৈছে। ইয়াত যিকোনো মুহূৰ্তত অঘটন সংঘটিত হ'ব পাৰে কিন্তু বিভাগীয় কৰ্তৃপক্ষৰ ফালৰ পৰা ইয়াতে কোনো ধৰণৰ ফলক আঁৰি থোৱা হোৱা নাই আৰু যাৰ ফলত ইয়াত বহু লোকে ইতিমধ্যে দুৰ্ঘটনাত পতিত হ'ব লগা হৈছে। আৰু স্থানীয় ৰাইজে খুব প্ৰকাশ কৰিছে এই ক্ষেত্ৰত বিভাগীয় কৰ্তৃপক্ষ স্থানীয় জনপ্ৰতিনিধিক, কাৰণ এই দলংখন যি খহনীয়াত আক্ৰান্ত হোৱাৰ পিছত বিভাগীয় কৰ্তৃপক্ষ বা জনপ্ৰতিনিধিয়ে মেৰামতিৰ যি ব্যৱস্থা গ্ৰহণ কৰিব লাগিছিলে সেয়া গ্ৰহণ কৰা নাই আৰু স্থানীয় ৰাইজে শীঘ্ৰেই এই ক্ষেত্ৰত বিহিত ব্যৱস্থা গ্ৰহণৰ বাবে দাবী জনাইছে। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।